নমস্কাৰ আজি আমি আপোনালোকলৈ পূজাৰ ধুনীয়া ধুনীয়া কালেকশ্যন আনিছোঁ বহুত ভাল দামত আপোনালোকে চাই যাব এতিয়া চাওক খুবেই ধুনীয়া ধুনীয়া কিছুমান কাপোৰ লৈ আহিছোঁ এয়া হ'ল কেঁচাপাত কটনৰ খুব ধুনীয়া যোৰা হয় মাজতেও অনা হৈছিলে সোল্ড আউট হৈছে আকৌ ৰিষ্টক কৰা হৈছে কাপোৰযোৰ বিৰাটেই ধুনীয়া ৰেড কালাৰ গোটেইখিনি ৰেড কালাৰত বেছ কালাৰ হ'ব আৰু লগতে আছে সূতাৰ কাম ব্ৰাউনত আৰু সিলভাৰ কালাৰৰ গুণাৰ কাম থাকিব খুব ধুনীয়া এযোৰ যোৰা হয় চাওক আৰু যেটো আমাৰ পূজাৰ কাৰণে স্পেশালি ৰেড কালাৰ যোনে যোনে পিন্ধিব বুলি বিচাৰি আছে তো তেওঁলোকৰ কাৰণে খুবেই ধুনীয়া এটা চইচ হ'ব পাৰে খুব ধুনীয়া চাওক ৰেড কালাৰত আছে স্পেশালি পূজাৰ কাৰণে বনোৱা হৈছে চাওক খুবেই ধুনীয়া সাইড পাৰিখিনি লগোৱাৰ পিছত আৰু ধুনীয়া লাগিব লগতে মই এইখিনি দি দিম লগতে মডেল পিক এ হ'ব লগতে ব্লাউজ পিস যদি ভাল লাগিছে আপোনালোকে এটা স্ক্ৰীনশ্বট ল'ব আৰু আমালৈ পঠাব প্ৰাইচ হ'ব অনলি 2700ত এই কাপোৰযোৰ আমি আপোনালোকলৈ দি আছোঁ অফাৰ ৰেটত অনলি 2700ত এই কাপোৰযোৰ দি আছোঁ একেবাৰে চুলিখিনি ঠিকে আছে এতিয়াও ঠিকে আছে নালাগে সৰু ছোৱালীৰ নিচিনা খালি চুলিখিনি ৰাখিলে বেয়া দেখি নহয় বয়সস্থ মানুহৰ ষ্টাইল বেলেগ থাকে বয়সস্থ নহয় চৰি দেই পাহৰাতে ওলাই গ'ল মই সৰু ছোৱালীও নহয় মই য়ং হয় পাহৰি গৈছিলোঁ দেই এইযোৰ চাওক বিৰাট মৰম লগা এযোৰ যোৰা হয় ডিপ গ্ৰীণ কালাৰত আছে কাপোৰযোৰ খুবেই ধুনীয়া যদি কাপোৰযোৰ আপোনালোকে ভাল পাইছে তেতিয়াহ'লে এই কাপোৰযোৰ কমপ্লিট ৰেডি টু ৱেৰ আমাৰ পৰা অনলি 1100ত কাপোৰযোৰ আমাৰ পৰা ল'ব পাৰিব অনলি 1100ত এই কাপোৰযোৰ ল'ব পাৰিব চাওক এনেকৈ থাকিব ৰেডি টু ৱেৰ কমপ্লিট মেখেলা এখনো এনেকৈ চিলোৱা থাকিব আৰু লগতে আছে ব্লাউজ পিচ খুব ধুনীয়া এযোৰ যোৰা হয় হেণ্ডমেড ষ্টেপুল কটনৰ যোৰা হয় গেৰো ডিজাইনত আছে ইয়াতে মই এটা কালাৰ আনিছোঁ কিন্তু বহুতকেইটা কালাৰ আছে ইয়াৰ মই ইয়াতে এটা কালাৰ দেখাইছোঁ পিংক কালাৰ স্কাই ব্লু কালাৰ অলছ' এভেইলেবল এণ্ড ডিপ ব্লু অলছ' এইযোৰ খুবেই ধুনীয়া টচ কটনৰ যোৰা হয় চাওক প্ৰিমিয়াম কোৱালিটি টচ কটনৰ যোৰা হয় ল'ব পাৰিব কমপ্লিট ৰেডি টু ৱেৰ থাকিব খুব ধুনীয়া এযোৰ যোৰা হয় 1400 হ'ব প্ৰাইচ কিন্তু আজিৰ ভিডিঅ'টোৰ কাৰণে মই এই প্ৰাইচটো 1300 আজিৰ ভিতৰত আপোনালোকে বুকিং কৰিলে 1300ত এই কাপোৰযোৰ ল'ব পাৰিব খুব ধুনীয়া ষ্টক ক্লিয়াৰেন্স অফাৰত 13 এই কাপোৰযোৰ মানে দাম হিচাপত খুবেই বেছি ধুনীয়া কাপোৰযোৰ আপোনালোকে খুব ধুনীয়া 1300ত ল'ব পাৰিব কমপ্লিট ৰেডি টু ৱেৰ থাকিব পিয়'ৰ টচ কটনৰ যোৰা হয় শ্বাইন দেখিছে কিমান ধুনীয়া শ্বাইন হয় গ্ৰে কালাৰত আছে আৰু কপাৰ জৰি গোটেই কামখিনি কৰা হৈছে ইয়াত সূতাৰ কাম নাই অল অভাৰ কপাৰ জৰি সৰু সৰু বুটা আছে আৰু লগতে চৰাই ডিজাইন কৰা আছে আচলখিনি অকণ ভালকৈ দেখাই দিছোঁ এনেকৈ হ'ব আচলখিনি আৰু আচল আৰু মেখেলা সদায়তো চেমেই থাকে এনেকৈ থাকিব খুব ধুনীয়া ডিজাইনখন যদি ভাল লাগিছে এটা স্ক্ৰীনশ্বট লৈ আমালৈ পঠাব পাৰে 1300ত ল'ব পাৰিব যোৰা খুব ধুনীয়া ষ্টেপুল কটনৰ যোৰা হয় মৰম লগা লেভেণ্ডাৰ কালাৰত আছে চৰাই বুটা মেখেলাৰ আচল আৰু মেখেলাত থাকিব ডিজাইনটো আৰু ছাইড পাৰিও চৰাই ডিজাইন থাকিব যদি ভাল লাগিছে এটা স্ক্ৰীনশ্বট লৈ আমালৈ পঠাব প্ৰাইচ হ'ব অনলি 1200 কমপ্লিট ৰেডি টু ৱেৰ থাকিব খুব ধুনীয়া কালাৰ হয় ব্লাউজ পিচ হ'ব ইয়াৰ অৰিজিনেল প্ৰাইচ টেগ আছে 1800 চাওক আৰু আমি অফাৰ প্ৰাইচত কাপোৰযোৰ দি আছোঁ কমপ্লিট ৰেডি টু ৱেৰ অনলি 1200ত যদি ভাল লাগিছে এটা স্ক্ৰীনশ্বট লৈ আমালৈ পঠাব প্ৰাইচ হ'ব 1200 এইযোৰ খুব ধুনীয়া চকলেট কালাৰৰ কাপোৰ আহিলেই নাথাকে খুব বেছি ডিমাণ্ডত থাকে যদি ভাল লাগিছে আপোনালোকে এটা স্ক্ৰীনশ্বট লৈ আমালৈ পঠাব আৰু ইয়াৰ প্ৰাইচ হ'ব অনলি 1300 এই কাপোৰযোৰৰ প্ৰাইচ অফাৰ প্ৰাইচত এই কাপোৰযোৰ আমি 1300ত লৈ আহিছোঁ আগতে যেতিয়া আনিছিলোঁ ইয়াৰ প্ৰাইচ 1500 আছিলে বৰ্তমান ইয়াৰ ৰেটটো কমাই দিছোঁ পূজাৰ অফাৰ বুলি আপোনালোকে কমপ্লিট ৰেডি টু ৱেৰ 1300ত আপোনালোকে ক'তো নাপায় কাপোৰযোৰ গোটেই হাতে বচা ফুল হয়
মাকো মাৰা ডিজাইন নহয় যে আমি কমত দিব পাৰিম, হাতে বচা গোটেইখিনি ফুল হয়, কিন্তু তথাপিও বহুত ধুনীয়া কাপোৰযোৰ একেবাৰে কমত পাব। ষ্টেপুল কটনৰ যোৰা হয়। যদি ভাল লাগিছে এটা স্ক্ৰীনশ্বট ল'ব আৰু আমালৈ পঠাব। এযোৰ চাওক, বিৰাট মৰম লগা, ইমান মৰম লগা এযোৰ যোৰা হয়, খুব ধুনীয়া প্ৰিমিয়াম কোৱালিটি। আপোনালোকে ধৰিব পাৰিছেনে কাপোৰযোৰ কিহৰ হয়? কাপোৰযোৰ হ'ল পিয়'ৰ টচো নহয়, টচ কটন হয়। পিয়'ৰ টচৰ লগত কটন মিক্স হয়, পিয়'ৰ টচ বাই কটন হয়, খুব ধুনীয়া। চাওক, ডাইট টচ, ইয়াত 60% ইউজ কৰা হৈছে পিয়'ৰ ডাইট টচ আৰু লগতে কটন মিক্স কৰা হৈছে 40%। সেইকাৰণে কাপোৰযোৰ শ্বাইন আৰু কোৱালিটি খুবেই ধুনীয়া, মাৰ দিয়া হোৱা নাই, খুব ধুনীয়া এযোৰ কাপোৰ হয়। যদি ভাল লাগিছে এই কাপোৰযোৰ অনলি আজি একেবাৰে অফাৰ প্ৰাইচত কাপোৰযোৰ আমাৰ পৰা ল'ব পাৰিব। অনলি 2200ত কমপ্লিট ৰেডি টু ৱেৰ হ'ব, কমপ্লিট ৰেডি টু ৱেৰ অনলি 2200ত এই কাপোৰযোৰ আমাৰ পৰা ল'ব পাৰিব। ইমান ধুনীয়া কাপোৰযোৰ, মানে ৱৰ্থ ফৰ বাইং, মানে 2200ত আপোনালোকে কিনিলে কাপোৰযোৰ মানে খুব কম দামত আৰু এইযোৰ বেষ্ট কোৱালিটি কি পাব। ইয়াৰ সূতা আপোনালোকে চাব পাৰে, টচ থাকিব আৰু লগতে সূতা কটন থাকিব, খুব ধুনীয়া। যদি ভাল লাগিছে এটা স্ক্ৰীনশ্বট ল'ব আৰু আমালৈ পঠাব। বহুত ধুনীয়া দেই এইযোৰ, মাৰ নিদিলে বেছি ভাল লাগিছে। মাৰ নিদিয়ে কাৰণে মেনেজেবল হয়, আৰু মানে টচ মেনেজেবল নহয়, যিহেতু ইয়াৰ লগত কটন মিক্স কৰাৰ লগে লগে মেনেজেবল হৈ গ'ল। মাল্টি কালাৰ দহিখিনিও উঠাই দিছোঁ আৰু স্কাই ব্লু কালাৰ হয়। স্কাই ব্লু কালাৰত ৰাণী কালাৰৰ যদি কম্বিনেশ্যনটো খুব ধুনীয়া হয়, ব্লেক ৰাণী কালাৰৰ কম্বিনেশ্যন। যদি ভাল লাগিছে এটা স্ক্ৰীনশ্বট লৈ আমালৈ পঠাব। অনলি 2200 এই কাপোৰযোৰ লাভ কৰিব আমাৰ পৰা। সোনকালে বুকিং কৰিব। এইখিনি অফাৰ ৰেটত লৈ আহিছোঁ, চাওক খুব ধুনীয়া, একেবাৰে কম ৰেটত আছে। কমপ্লিট ৰেডি টু ৱেৰত আপোনালোকে 500ত এনেকুৱা কাপোৰ নাপাব, কমপ্লিট ৰেডি টু ৱেৰ থাকিব। চাওক এনেকুৱা মিক্স পাটৰ কাপোৰ হয়, সূতাৰ কাম আছে অল অভাৰ। কমপ্লিট ৰেডি টু ৱেৰ 500ত কাপোৰযোৰ আমাৰ পৰা ল'ব পাৰিব। ব্লাউজ পিচ থাকিব, সৰু সৰু বুটা থাকিব ব্লাউজত। যদি ভাল লাগিছে আপোনালোকে এটা স্ক্ৰীনশ্বট লৈ আমালৈ পঠাব। কমপ্লিট ৰেডি টু ৱেৰ 500ত এই কাপোৰকেইযোৰ আমাৰ পৰা ল'ব পাৰিব। এনেকুৱা থাকিব, হেভি আঁচলত কাম থাকিব আৰু লগতে মেখেলাটো হেভি কাম থাকিব। আৰু ইয়াৰ কালাৰখিনি মই দেখাই দি আছোঁ। গ্ৰীণ কালাৰত আছে, গ্ৰীণ কালাৰত ৰাণী কালাৰ কাম কৰা আছে, চি গ্ৰীণ কালাৰ হ'ব, অলপ ধুনীয়া কালাৰ, গ্ৰীণ খুব ধুনীয়া। চাওক মিক্স পাটৰ যোৰা হয়। যদি ভাল লাগিছে আপোনালোকে এটা স্ক্ৰীনশ্বট লৈ আমালৈ পঠাব। প্ৰাইচ হ'ব অনলি 500, কমপ্লিট ৰেডি টু ৱেৰ থাকিব। লগতে মেখেলাখনো দেখাই দিয়া। ব্লাউজ পিচ হ'ব, কমপ্লিট বুটা থাকিব আৰু চাইড পাৰি এটা থাকিব ব্লাউজত। ডিজাইন চেম হয়, খালি কালাৰখিনি বেলেগ থাকিব। তথাপি আমি দেখাই দিছোঁ, বহুতে চাব বিচাৰে, গোটেইখিনি কালাৰ মেলি নিদিলে মানুহৰ অসুবিধা হয়। যদি ভাল লাগিছে এটা স্ক্ৰীনশ্বট ল'ব। এইযোৰ চাওক খুব ধুনীয়া, বেবী পিংকত আছে, বেবী পিংকত ব্লু কালাৰৰ ৱৰ্কখিনি আছে অল অভাৰ। চাওক এয়া থাকিব, সৰু সৰু ব্লু কালাৰ বুটা আছে ব্লাউজত, অল অভাৰ আছে। আৰু মেখেলাখন লগতে দেখাই দিয়া, এইখন হ'ব মেখেলা। চাওক বিৰাট ভাল লাগিছে কাপোৰকেইযোৰ। যদি ভাল লাগিছে এটা স্ক্ৰীনশ্বট লৈ আমালৈ পঠাব। প্ৰাইচ হ'ব অনলি 500। এইখিনি পূজাৰ অফাৰৰ কাৰণে লৈ আহিছোঁ অনলি 500ত। চাওক খুব ধুনীয়া এযোৰ, চেম হয়, মেলি নিদিব আৰু। এইযোৰ কালাৰ পিচ কালাৰ হ'ব, এনেকৈ ব্লু কালাৰত আছে। মেখেলাখন পটাপট দেখাই দিয়া। হ'ব মেখেলা, ডিজাইন চেম হ'ব, খালি কালাৰ কম্বিনেশ্যনখিনি বেলেগ বেলেগ হ'ব। ব্লাউজ পিচৰ লগতে দেখাই দিয়া, ব্লাউজ পিচ দেখাই দিয়া লগত। দুযোৰ আহি গ'ল নেকি ইয়াত? অঁ, যদি ভাল লাগিছে এটা স্ক্ৰীনশ্বট লৈ আমালৈ পঠাব। প্ৰাইচ হ'ব অনলি 500।
এইটো দেখুওৱা হ'ল। পিন্ধি থকা কাপোৰযোৰৰ প্ৰাইচ হ'ব অনলি 1100 কমপ্লিট ৰেডি টু ৱেৰ প্ৰিমিয়াম কোৱালিটি ষ্টেপল কটনৰ যোৰা হয়। যদি ভাল লাগিছে আপোনালোকে আমাৰ তাত পঠাব পাৰে। ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে এটা লাইক শ্বেয়াৰ কমেণ্ট কৰিবলৈ নাপাহৰিব। শ্বেয়াৰ কম্পিটিশ্যন চলি আছে, ভাগ ল'ব, বেছিকৈ শ্বেয়াৰ কৰিব আৰু আপোনালোকে আমাৰ পৰা চাদৰ মেখেলা পাব।